রাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু অতি সোনকালে তেওঁলোকে গম পাব জাতীয় পৰিষদ কি হয়। অলপ কিছুদিন অপেক্ষা কৰক, যেতিয়া বিজেপিৰ জন্ম যেতিয়া হৈছিল তেতিয়া বিজেপিৰ টিকেট কোনোবাই দিবলৈ গ'লে পিছফালে পলায়, দুৱাৰ খুলি পিছফালে পলায়, এই অৱস্থা বিজেপি আছিল। আমি 100 দিনৰ নিৰ্বাচন খেলিয়ে 7.5 লাখ ভোট পাইছোঁ, গতিকে অকণমান দিন অপেক্ষা কৰক, জয়ন্ত মল্লবোৰে বুজি পাব জাতীয় পৰিষদ কি হয়। ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু অতি সোনকালে তেওঁলোকে গম পাব জাতীয় পৰিষদ কি হয়। অলপ কিছুদিন অপেক্ষা কৰক, যেতিয়া বিজেপিৰ জন্ম যেতিয়া হৈছিল তেতিয়া বিজেপিৰ টিকেট কোনোবাই দিবলৈ গ'লে পিছফালে পলায়, দুৱাৰ খুলি পিছফালে পলায়, এই অৱস্থা বিজেপি আছিল। আমি 100 দিনৰ নিৰ্বাচন খেলিয়ে 7.5 লাখ ভোট পাইছোঁ, গতিকে অকণমান দিন অপেক্ষা কৰক, জয়ন্ত মল্লবোৰে বুজি পাব জাতীয় পৰিষদ কি হয়। ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু অতি সোনকালে তেওঁলোকে গম পাব জাতীয় পৰিষদ কি হয়। অলপ কিছুদিন অপেক্ষা কৰক, যেতিয়া বিজেপিৰ জন্ম যেতিয়া হৈছিল তেতিয়া বিজেপিৰ টিকেট কোনোবাই দিবলৈ গ'লে পিছফালে পলায়, দুৱাৰ খুলি পিছফালে পলায়, এই অৱস্থা বিজেপি আছিল। আমি 100 দিনৰ নিৰ্বাচন খেলিয়ে 7.5 লাখ ভোট পাইছোঁ, গতিকে অকণমান দিন অপেক্ষা কৰক, জয়ন্ত মল্লবোৰে বুজি পাব জাতীয় পৰিষদ কি হয়। ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু অতি সোনকালে তেওঁলোকে গম পাব জাতীয় পৰিষদ কি হয়। অলপ কিছুদিন অপেক্ষা কৰক, যেতিয়া বিজেপিৰ জন্ম যেতিয়া হৈছিল তেতিয়া বিজেপিৰ টিকেট কোনোবাই দিবলৈ গ'লে পিছফালে পলায়, দুৱাৰ খুলি পিছফালে পলায়, এই অৱস্থা বিজেপি আছিল। আমি 100 দিনৰ নিৰ্বাচন খেলিয়ে 7.5 লাখ ভোট পাইছোঁ, গতিকে অকণমান দিন অপেক্ষা কৰক, জয়ন্ত মল্লবোৰে বুজি পাব জাতীয় পৰিষদ কি হয়। ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু অতি সোনকালে তেওঁলোকে গম পাব জাতীয় পৰিষদ কি হয়। অলপ কিছুদিন অপেক্ষা কৰক, যেতিয়া বিজেপিৰ জন্ম যেতিয়া হৈছিল তেতিয়া বিজেপিৰ টিকেট কোনোবাই দিবলৈ গ'লে পিছফালে পলায়, দুৱাৰ খুলি পিছফালে পলায়, এই অৱস্থা বিজেপি আছিল। আমি 100 দিনৰ নিৰ্বাচন খেলিয়ে 7.5 লাখ ভোট পাইছোঁ, গতিকে অকণমান দিন অপেক্ষা কৰক, জয়ন্ত মল্লবোৰে বুজি পাব জাতীয় পৰিষদ কি হয়। ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু অতি সোনকালে তেওঁলোকে গম পাব জাতীয় পৰিষদ কি হয়। অলপ কিছুদিন অপেক্ষা কৰক, যেতিয়া বিজেপিৰ জন্ম যেতিয়া হৈছিল তেতিয়া বিজেপিৰ টিকেট কোনোবাই দিবলৈ গ'লে পিছফালে পলায়, দুৱাৰ খুলি পিছফালে পলায়, এই অৱস্থা বিজেপি আছিল। আমি 100 দিনৰ নিৰ্বাচন খেলিয়ে 7.5 লাখ ভোট পাইছোঁ, গতিকে অকণমান দিন অপেক্ষা কৰক, জয়ন্ত মল্লবোৰে বুজি পাব জাতীয় পৰিষদ কি হয়। ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু অতি সোনকালে তেওঁলোকে গম পাব জাতীয় পৰিষদ কি হয়। অলপ কিছুদিন অপেক্ষা কৰক, যেতিয়া বিজেপিৰ জন্ম যেতিয়া হৈছিল তেতিয়া বিজেপিৰ টিকেট কোনোবাই দিবলৈ গ'লে পিছফালে পলায়, দুৱাৰ খুলি পিছফালে পলায়, এই অৱস্থা বিজেপি আছিল। আমি 100 দিনৰ নিৰ্বাচন খেলিয়ে 7.5 লাখ ভোট পাইছোঁ, গতিকে অকণমান দিন অপেক্ষা কৰক, জয়ন্ত মল্লবোৰে বুজি পাব জাতীয় পৰিষদ কি হয়। ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু অতি সোনকালে তেওঁলোকে গম পাব জাতীয় পৰিষদ কি হয়। অলপ কিছুদিন অপেক্ষা কৰক, যেতিয়া বিজেপিৰ জন্ম যেতিয়া হৈছিল তেতিয়া বিজেপিৰ টিকেট কোনোবাই দিবলৈ গ'লে পিছফালে পলায়, দুৱাৰ খুলি পিছফালে পলায়, এই অৱস্থা বিজেপি আছিল। আমি 100 দিনৰ নিৰ্বাচন খেলিয়ে 7.5 লাখ ভোট পাইছোঁ, গতিকে অকণমান দিন অপেক্ষা কৰক, জয়ন্ত মল্লবোৰে বুজি পাব জাতীয় পৰিষদ কি হয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।